गाइस আপোনালোক ভালে ভালে আছে নে এতিয়া মই আপোনালোক ফুলৰ পট দেখাবলৈ গৈ আছো আপোনালোকে প্লাষ্টিক কিন্তু ওয়েষ্ট নকৰিব মই দেখাই আছো হে আপোনালোক প্লাষ্টিকৰ বস্তু ফাৰ্ষ্টে মই আপোনালোক গহাই ঘৰটো দেখাই দিছো হেদিনাখন বেয়া হৈছিল অকমান দেখুৱাওতে সেইকাৰণে বেয়া নাপাব ফুলৰ প্লান্ট দেখাবলৈ গৈ আছো ফাৰ্ষ্টে আপোনালোকক স্টাৰ্ট হোৱাটো এটো প্লান্ট হয় ইয়াতে আচাৰ থৈ দিছো এটো প্লান্টৰ নাম হল স্পাইডাৰ প্লান্ট এটো প্লান্টৰ নাম হল তুলসী আমি যে খাও হেলথি হয় আমাৰ কাৰণে এটো ৰাতিপুৱা ধুনিয়া দেখে কিন্তু ইতিয়া মৰাৰ দৰে হৈছে এটো হালধিৰ গছ এই গছটো ভাল লাগিছে গাইস এটো গছ স্নেক প্লান্ট এটো গছ না এটো হেয়া আপোনালোকে সবে খায় আদা এটো আদা গাইস শাক আদা আৰু আপোনালোকক যে মই যে কৈছিলো প্লাষ্টিক যে ওয়েষ্ট কৰিব নালাগে এটো প্লাষ্টিকৰে বস্তু এ দই যে খাও হেতুৰ আপোনালোকে সকে পেলাই দিয়ে এটো এটা ৰঙৰ টেমা আৰু আপোনাৰে এটো সব দেখাই আছো এটো প্লাষ্টিক ইয়াতে আপোনালোকৰ 9 বাজি থোৱা আছে এটো আপোনাৰ আইসক্ৰীমৰ দোকানত পাব নেকি নামটো ইতে পাহৰিলো হেয়া মই আগতে বহুত ভাল পাইছিলো মই বহুত খাইছিলো কাৰণে মই মাক কৈছিলো মা তুমি কালাৰ কৰি দিবা দে তা মই প্লান বনাম এটো আৰু গাইস এটো আপুনি হ্যাঙ্গিং কৰিও থব পাৰে মই দেখাই দি আছো গাইস হ্যাঙ্গিং হৈ গল এটো ফুল এটা পিঙ্কি কিন্তু হয় এটো এডাল যে মই ফ্ৰিজৰ কাষত দেখাইছিলো ইয়াতেও আছে এটো ফুলৰ নাম 9 বাজি এটো ফুলৰ নাম স্নেক প্লান্ট এটো ফুলৰ নাম হল স্পাইডাৰ প্লান্ট এটো সাগ গাইস এটো প্লাষ্টিক দি আপোনালোকে গমে পাবয়ে যে আমি পানী খাওছে হেতু দি এটো এটা তাৰছত এটো এটা দৈৰ বাটি ফুলটোৰ নাম নাজানিম এবিলাক মানে মায়ে কৰে আমি নকৰো ৰংটো মই কৰো বাকি সব মায়ে কৰে এবিলাক ফুল বিলাক এডালৰ নাম স্পাইডাৰ প্লান্ট এডালৰ নাম এইগিডালৰ নাম মই নাজানো আপোনালোকে যদি জানে কমেন্ট বক্সত দিব এডাল এটো বটল চাক বটলটোত মই গোল্ডেন কালাৰ কৰিছো প্লাষ্টিকৰ বটল দেখিছে না আপোনালোক সবে সব একদম প্লাষ্টিকৰ বটল ৰব মই ওলাই আনি দেখাই আছো এডাল এটো মই ভাল পাও বহুত এডাল তোমাৰ ফেভাৰিট দেইছে প্লাষ্টিক ব্ৰাছে দি মই বনাইছো আপোনালোকৰো সকে ব্ৰাছ পাব এলকুৱা এডাল মোৰ ব্ৰাছ তা এফাল দি মই কাটি দিছো তা বেম্বো প্লান্ট লগাই লৈছো মানে এই পান্ডাই বেম্বো প্লান্টত উঠি ভাল পায় বহুত এটো প্লাষ্টিক এটো মই
সেইদিনাখনে পুতিছিলোঁ সেইদিনাখনে এটা ফুল ওলাইছিল এডাল মোৰ নিজৰ হাতেদি এডাল মানে মায়ে মোক হেল্পে কৰা নাই আৰু গাইছ এটো আপোনালোকে যে স্প্ৰাইট খাই যে সেইটো দি মই বনাইছোঁ হেংগিং টপ হৈ গ'ল গাইছ আপোনালোকৰ যদি ভাল লাগে লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কৰি দিব দে প্লিজ এটো পুতা নহয় এটো যে প্লাষ্টিকৰ যে থাকে হেয়া বাকিয়ে এটো মাই কৰিছে চাব দে এটা মই বস্তু ক এটো মাই কৰিছে এলক বুদ্ধি লগাইছে এডাল যে আপোনাৰ যে কুকাৰ সুকাৰ যে থয় কেতিয়াবা সেইডাল লৈ পেলাই এডাল মহৰ বেতখন আমাৰ বেয়া হৈছিল সেইটো চিঙি পেলাই বনাইছে এইটো আপোনালোক চাওক এইটো আপোনাৰ কুকাৰ যে থয় সেইটো দি ৰছী বান্ধি দিছে ইয়াতে আমাৰ কণী থোৱা আছে কৰোনা যে কিদিন যদি আপোনালোকে ধোৱা কৰিয়ে খাব নোধোৱা কৰি নাখাব কৰোনা হোৱাৰ চান্স থাকে এইটো প্লাষ্টিকৰ এই আপোনাৰ যে চেনি ফ্ৰেছ এডাল গছ ভাল লাগে চালে এডাল তাৰপিছত আপোনাৰ আৰু এডাল দেখাই আছো এডাল গাইছ এবাৰ ফাইনেলি চাওক আপোনালোকে মই এতিয়া একো নকওঁ আপোনালোকে ফিল কৰি যাওক এডাল নকলি প্লেন্ট প্লাষ্টিকৰ এডাল এডালৰ নাম হ'ল স্পাইডাৰ প্লেন্ট এতিয়া মোৰ কেমেৰা মই এতিয়া ক'বৰ কাৰণে নহ'লে হাতৰ পৰা পৰি যাব বুলি মই মাক কেমেৰা মেন বনাইছোঁ স্পাইডাৰ প্লেন্ট এডাল প্লেন্ট কিন্তু বহুত ধুনীয়া হয় ৰাতিপুৱা হ'লে আপোনালোকৰ তাতে চাগে আছে আজিকালি চবে ফুলে ৰাখে নাৰ্চাৰীৰ পৰা কিনি এডাল বেম্বো চাওক গাইছ এডাল প্লাষ্টিক এই আপোনালোকৰ দৈ যে খাইছে মিঠা দৈ তাতে পাব আপোনালোক এডাল মই ব্ৰাছেদি বনাইছোঁ এইখিনি দি ব্ৰাছখিনি যে দাঁত খোৱাইখিনি দাঁত ব্ৰাছেদি বনাইছোঁ এইখিনি কাটি পেলাই পাণ্ডা হৈ গৈছে এইটোও প্লাষ্টিক মই কৈছিলোঁ আপোনালোকক প্লাষ্টিক ৱেষ্ট নকৰিব এইবিলাক এই দেখিছে না অকণমান পিংকি এডাল প্লেন্টৰ নাম স্নেক প্লেন্ট এডাল প্লেন্টৰ নাম স্পাইডাৰ প্লেন্ট এইটো স্প্ৰাইট যে খাই যে আপোনালোকে সেইটো দি বনাইছোঁ ৱেষ্ট নকৰিব এইটো প্লাষ্টিক প্ৰুফে আছে বাকীকেইটাত ৰং লগাই দিছোঁ গাইজ এইটো 9 বাজি ফুল গাইজ এইটো প্লাষ্টিকে দি চাওক বটলৰ খব এইটো প্লাষ্টিকে দি আপোনালোকে যে চকলেট যে খাইছে তে মাতা মাই আনিছিল তো মই ৰং কৰি পেলাই মাছ কৈছে এইটো পুতি দিয়া মা
ৰঙৰ টেমা এইটো হেয়াৰ এইটো আপোনাৰ হেয়াৰ মটৰৰ চাওক নাম আমি ভাবিছিলো আগতে মটৰৰ চাগে গছে নহয় এতিয়া হৈয়ে গ'ল দেখোন আৰু আপোনালোকক দেখাই আছো নদীতে এইটো মগ হয় ইয়াতে স্নেক প্লেন্ট ৰাখিছো এইটো আপোনালোকক আদা চাওক না এটা ফল দিছে আদা এটা ৰুট চলাইছে এডাল জিজি নেকি এডালৰ নাম এটোৰ নাম বুট এটোৰ নাম সৰি মই মানে নাজানো বেছি এটোৰ নাম মগু বুট কৈ গৈছে সৰি বেয়া নাপাব দে এইখিনিয়ে যদি ভাল লাগিল লাইক শেয়ার সাবস্ক্রাইব করে দিব বাই